একাদশ শ্রেণীর ইংরাজি পাঠ্যক্রমের রঙ্গাস মেরিয়েস কাহিনীটি লেখক মস্তি ভেঙ্কটেশ আয়ঙ্গারর দ্বারা রচিত। এই কাহিনীটির মাধ্যমে লেখকজনে তেওঁর জীবনের এটা অতি আকর্ষণীয় আর আমোদজনক ঘটনার বিষয়ে উল্লেখ করে। কাহিনীটিত রঙ্গা নামের এজন লড়া, যিয়ে সেই সময়ের মহীশূর রাজ্য, এতিয়া কিন্তু দক্ষিণ ভারতের কর্ণাটক রাজ্য হিসেবে সুপরিচিত, তারপরা পড়িবলে গাঁওয়ার বাইরলে যাওয়ার সুযোগ পাইছিল। ইয়াত বাইরলে মানে বিদেশের কথা কোয়া হওয়া নাই, ইংরাজি শিকিবলে বাঙ্গালোরলে গৈছিল। রঙ্গা গাঁওলে ঘুরি অহার পেছত গাঁওবাসী আর আনকি লেখকও তেওঁক চাবলে আহিছিল। তারপর লেখকজনে বিবাহ সম্পর্কে কেনেদরে রঙ্গার ধারণা সলনি করিলে, কেনেদরে তেওঁ শাস্ত্রীর সহায়ত রঙ্গার বিবাহ মঞ্চস্থ করেছিল আর তেওঁলোকৰ গাঁৱত ইংরাজি ভাষাটোৱে কি ভূমিকা পালন করেছিল, এই সকলোবোৰ থেমেলিয়া উদাহরণ সহ বৰ সুন্দরক বর্ণনা করে। নমস্কার, মই দিগন্ত। আজি মই এই ভিডিওটোত রঙ্গাস মেরিয়েস অধ্যায়টোৰ পাঠভিত্তিক প্রশ্নোত্তরবোৰ অসমীয়াত আলোচনা করিম। ইয়ার আগতে তোমালোকের ইংরাজি পাঠ্যপুথির আনবোৰ গল্প আর কবিতার সারাংশর লগতে প্রশ্নোত্তর আলোচনা করে ভিডিও বনাইছো। তোমালোকে ভিডিওবোৰ চাবা, ভিডিওবোৰ যদি ভাল হয়েছে তোমালোকের ফ্রেন্ডসর লগতে শেয়ার করবা, মোৰ বহুত হেল্প হব। বলা এতিয়া এই ভিডিওটো স্টার্ট করো। কোয়েশ্চন নম্বর ওয়ান, কমেন্ট অন দ্য ইনফ্লুয়েন্স অফ ইংলিশ দ্য ল্যাঙ্গুয়েজ এন্ড দ্য ওয়ে অফ লাইফ অন ইন্ডিয়ান লাইফ এজ রিফ্লেক্টেড ইন দ্য স্টোরি। হোয়াট ইজ দ্য নেরেটরস এটিটিউড টু ইংলিশ? ইনফ্লুয়েন্স মানে প্রভাব, রিফ্লেক্টেড মানে প্রতিফলিত হওয়া, এটিটিউড মানে মনোভাব বুঝাইছে। প্রশ্নটত কৈছে যে কাহিনীটোত প্রতিফলিত হওয়া ভারতীয় জীবনের উপর ইংরাজির প্রভাব, ভাষা আর জীবনশৈলীর উপর মন্তব্য করা, ইংরাজির প্রতি লেখকর মনোভাব কি? আনসার হব, লেখকে কৈছে যে যোৱা দহ বছৰত ইংরাজি ভাষাটোৱে ভারতীয় গ্রাম্যাঞ্চলত প্রবেশ কৰিছে। এতিয়া ইংরাজি জনা লোক বহুত আছে। বন্ধৰ দিনবোৰত প্রতিটো ৰাস্তাত ইজনে আনজনক লোক পালে তেওঁলোকে ইংরাজিতে কথা পাতে। তেওঁলোকে আনকি স্থানীয় ভাষা কানাডাৰ লগতো কিছুমান ইংরাজি শব্দ মিশ্রণ করে। লেখকৰ মতে এইটো বৰ অপমানজনক। তেওঁ এটা উদাহরণ দি তেওঁৰ নিজা দৃষ্টিভঙ্গী বর্ণনা করে। ৰামাৰাওৰ ঘৰত এদিন কাঠৰ খৰিৰ এটা কোচা কিনা হৈছিল। ৰামাৰাওৰ পুত্ৰই মহিলাগৰাকীক সুধিছিল তেওঁ তাইক কিমান দিব লাগিব। মহিলাগৰাকীয়ে উত্তৰ দিয়ে চাৰি পইচা। ল'ৰাজনে মহিলাগৰাকীক ক'লে যে এতিয়া তেওঁৰ লগত কোনো চেঞ্জ নাই, অৰ্থাৎ খুচুৰা পইচা নাই, আৰু অহাকালি আহিব দিলে। মহিলাগৰাকীয়ে চেঞ্জ শব্দটো বুজা নাছিল আৰু ফৰফৰাই তেওঁ আঁতৰি গৈছিল। এনেদৰে কানাডা ভাষাত ইংৰাজী শব্দৰ ব্যৱহাৰে বিভ্ৰান্তি সৃষ্টি কৰিছিল। ৰঙ্গাও ইংৰাজী জীৱনশৈলীৰ দ্বাৰা বহুত প্ৰভাৱিত হৈছিল। তেওঁলোকৰ দৰে এজনী পৰিপক্ক ছোৱালীক বিয়া কৰাব বিচাৰিছিল। তেওঁ লেখকজনক কৈছিল যে তেওঁ অলপ ডাঙৰ হ'লে বিয়া কৰাব। তেওঁ ব্যৱস্থাপনা বিবাহৰ পক্ষপাতি নাছিল। এইটোৱে যুৱ শিক্ষিত ভাৰতীয়সকলৰ ওপৰত ইংৰাজীৰ প্ৰভাৱ দেখুৱায়। কোৱেশ্চন নম্বৰ টু, এষ্ট্ৰলজাৰ্ছ পাৰ্চেপশ্যন আৰ বেষ্ট মোৰ অন হিয়াৰছে কনজেকচাৰ দেন হোৱাট দে লাৰ্ণ ফ্ৰম দ্য ষ্টাডি অফ দ্য ষ্টাৰ্ছ। কমেণ্ট উইথ ৰেফাৰেঞ্চ টু দ্য ষ্টৰী। পাৰ্চেপশ্যন মানে ধাৰণা, বেষ্ট অন মানে ভিত্তি কৰি বা আধাৰিত, হিয়াৰছে মানে শুনা, কনজেকচাৰ মানে হ'ল অনুমান কৰা। প্ৰশ্নটোত কৈছে যে জ্যোতিষীসকলৰ ধাৰণাবোৰ তৰাবোৰৰ অধ্যয়নৰ পৰা শিকাতকৈ শুনা আৰু অনুমানৰ ওপৰত অধিক আধাৰিত। কাহিনীটোৰ সন্দৰ্ভত মন্তব্য কৰা। আনচাৰ হ'ব, এই কাহিনীটোৱে জ্যোতিষীসকলক এক প্ৰতিকূল পোহৰত উপস্থাপন কৰিছে। লেখকে ৰঙ্গাৰ কথাৰ জৰিয়তে তেওঁলোকক বিদ্ৰূপ কৰা দেখা গৈছে। কাহিনীটোৱে এজনী যুৱতীক বিয়া কৰিবলৈ সন্মত হ'বলৈ অনিচ্ছুক যুৱকক প্ৰবঞ্চনা কৰিবলৈ কেনেদৰে জ্যোতিষীক নিযুক্ত কৰা হৈছিল তাৰ এক সুন্দৰ বৰ্ণনা দিয়ে। বেছিভাগ জ্যোতিষীয়ে হয় শুনা কথাৰ আধাৰত বা তেওঁলোকৰ গ্ৰাহকৰ পৰা সংগ্ৰহ কৰা তথ্যৰ ওপৰত নিৰ্ভৰ কৰে, কিন্তু নিৰী গ্ৰাহকে অনুভৱ কৰে যে জ্যোতিষীজনে তেওঁৰ গ্ৰহবোৰ পঢ়ি আছে। কাহিনীটোত একেই ঘটনা ঘটে যেতিয়া শ্যামে শাস্ত্ৰীক শিকাইছিল ৰংগক ক'বলৈ যে তেওঁৰ গ্ৰহবোৰৰ মতে ৰত্না তেওঁৰ বাবে একমাত্ৰ উপযুক্ত মিল হ'ব। শ্যাম আৰু শাস্ত্ৰীয়ে অভিনয় কৰা নাটকীয় উপহাসৰ বাবে ৰংগাই তেওঁৰ হৃদয়ৰ কথা শুনিছিল আৰু ৰত্নাক বিয়া কৰাইছিল। তেওঁ ইমানেই প্ৰভাৱিত হৈছিল যে তেওঁৰ পুত্ৰৰ নাম লেখকৰ নামেৰে শ্যাম ৰাখিছিল। কোৱেশ্চন নম্বৰ থ্ৰী, ইণ্ডিয়ান ছ'চাইটি হেজ মুভড এ লং এৱে ফ্ৰম দ্য ৱে দ্য মেৰেজ ইজ এৰেঞ্জ ইন দ্য ষ্টৰী, ডিছকাছ। কাহিনীটোত ভাৰতীয় সমাজে বিবাহৰ ব্যৱস্থা কৰাৰ ধৰণৰ পৰা বহুদূৰ আগবাঢ়িছে, আলোচনা কৰা। আনচাৰ হ'ব, অতীতত ভাৰতত বিবাহ সাধাৰণতে পিতৃ মাতৃ বা আত্মীয়ৰ দ্বাৰা আয়োজন কৰা হৈছিল। ৰঙ্গাস মেৰিয়েছ কাহিনীটোৱে দেখুৱাইছে যে কেনেকৈ লেখকজনে জ্যোতিষীৰ সহায়ত ৰঙ্গাৰ বিবাহৰ ব্যৱস্থা কৰে। স্বাধীনতাৰ পিছত ভাৰতীয় সমাজৰ অৰ্থনৈতিক আৰু সামাজিক সংস্থাপনত কিছুমান পৰিৱৰ্তন আনিছে। মহিলা সবলীকৰণে মহিলাসকলক চাৰিখন দেৱালৰ ভিতৰত আবদ্ধ হৈ থকাৰ পৰা মুক্ত কৰি পুৰুষৰ সমান কৰি তুলিছে। মহিলা শিক্ষা আৰু চাকৰিৰ প্ৰৱেশাধিকাৰে তেওঁলোকৰ প্ৰতি পুৰুষৰ মনোভাৱ সলনি কৰিছে। এতিয়া ছোৱালী এজনীক যৌতুকৰ সলনি তাইৰ মূল্য বা গুণগুণৰ বাবে বিবাহৰ অংশীদাৰ বা যোগ্য হিচাপে গ্ৰহণ কৰা হয়। বাল্য বিবাহ আইনীভাৱে নিষিদ্ধ কৰা হৈছে।
ছোৱালী এজনীৰ বিবাহৰ নিম্নতম বয়স 18 আৰু ল'ৰাৰ বয়স 21 বুলি ধাৰ্য কৰা হৈছে। এই সময়ত তেওঁলোকে শাৰীৰিক, আৱেগিক আৰু মানসিকভাৱে পৰিপক্কতা প্ৰাপ্ত কৰে। ভাৰতীয় সমাজে নিশ্চিতভাৱে ব্যৱস্থাপনা বিবাহৰ সময়ৰ পৰা বহুদূৰ আগুৱাই আহিছে। কোৱেশ্যন নম্বৰ 4, হোৱাট কাইণ্ড অফ এ পাৰ্চন ডু ইউ থিংক দ্য নেৰেটৰ ইজ? কথকজন বা লেখকজন কেনেধৰণৰ ব্যক্তি বুলি ভাবা? আনচাৰ হ'ব, লেখকজনে ধেমালি আৰু হাস্যৰক ভাল পায়। তেওঁ এটা ভ্ৰমণশীল শৈলী ব্যৱহাৰ কৰে আৰু কাহিনীটোৰ সাহিত্যিক মূল্য বৃদ্ধি কৰিবলৈ বহুতো উপমা আৰু ৰূপক ব্যৱহাৰ কৰে। আজিৰ আত্মকেন্দ্ৰিক দ্ৰুত পৃথিৱীখনত আনৰ বাবে কোনো কষ্ট নকৰে, কিন্তু লেখকজন এজন বেলেগ মানুহ। তেওঁ কেৱল নিজৰ সময় নিয়োজিত নকৰে, কিন্তু ৰংগাৰ বিবাহৰ বাবে নিস্বাৰ্থভাৱে পৰিকল্পনা কৰে। দৰাচলতে তেওঁ সঠিক জীৱনসংগী বাছনি কৰাত ৰংগাৰ কোমল হৃদয় আৰু অপৰিপক্ক মনলৈ এক পৰিপক্ক আৰু অভিজ্ঞ সহায় আগবঢ়ায়। তেওঁৰ নিস্বাৰ্থ কামৰ পুৰস্কাৰ হিচাপে ৰংগাই তেওঁৰ পুত্ৰৰ নাম লেখকৰ নামেৰে শ্যাম ৰাখিছিল। এই পাঠটোৰ পৰা দৰকাৰী প্ৰশ্নোত্তৰবোৰ আলোচনা কৰি যদি ভিডিঅ' এটা বনাব লাগে কমেণ্টত লিখিবা, মই বেলেগকৈ এটা ভিডিঅ' বনাম। এই পাঠটোৰ সাৰাংশ, পাঠভিত্তিক প্ৰশ্নোত্তৰৰ লগতে আৰু বহুতো প্ৰশ্নোত্তৰৰ লিংক এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত দিয়া আছে, তোমালোকে তাতে চাই লিখিব পাৰিবা। তোমালোকৰ ইংৰাজী পাঠ্যক্ৰমৰ কোনবোৰ লেচন বুজাত অসুবিধা হৈ আছে কমেণ্ট কৰি ক'বা, মই এনেদৰে সৰল আৰু সহজভাৱে বুজাবলৈ চেষ্টা কৰিম। এই ভিডিঅ'টো যদি ভাল পাইছা লাইক কৰিবা, ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰিবা আৰু ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিবা। এই ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ, নেক্সট ভিডিঅ'ত লগ পাম।